আপোনালোকে বহুতে ইয়াৰ আগৰ ভিডিঅ'টো সুধি আছিলে যে এই সংকল্প পত্ৰ এক আৰু এই সংকল্প পত্ৰ দুই এতিয়া এই অসমীয়াতে পুৰাৰ পিছত এই ইংৰাজীটো পূৰাব লাগিব নি আপোনালোকে সুধি আছিলে তো তেনেদৰে দুইটা পূৰাব লাগিব নি এই সংকল্প পত্ৰ এটা আৰু সংকল্প পত্ৰ দুই এইখিনি সকলোখিনি যিহেতু আপোনালোকে ইয়াত চাওক এইটো যদি আপোনালোকে চাই একৈছ নম্বৰটো ইয়াত অসমীয়াটো লিখা আছে ইংৰাজীটো লিখা আছে দুহেজাৰ একৈছ চনৰ আগতে লোৱা মাইক্ৰ' ফাইনেন্স ঋণৰ বাহিৰে আত্মসহায়ক গোট গ্ৰাম্য সংগঠন মণ্ডল পৰ্যায়ৰ সংগঠন বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি এই সকলোখিনি কথা আপোনালোকক এইখিনি কৈ আছোঁ আপোনালোকে দুয়োটা পোৱাব লাগিব নেকি এইখিনি আপোনালোকে সুধি আছে কেনেকুৱা ধৰণৰ কি কথা আৰু এইখিনি আপোনালোকে সুধি আছে যে অমিত বৃক্ষ ফটো অমিত বৃক্ষৰ ফটো কেনেকুৱা ধৰণৰ কি লাগিব চাইজ কেনেকুৱা ধৰণৰ লাগিব ফটোখন অকল গছপুলিটো দিলে হ'বনে মানুহগৰাকী লাগিবনে নাই বা আপোনালোকে আগত বেলেগত মাৰিছিলে ফটোকপি এতিয়া বেলেগত মাৰি দিলে হ'ব নাই এনেকুৱা ধৰণৰ কিবা বিভিন্ন ধৰণৰ সুধি আছে আপোনালোকক কৈ আছোঁ সকলোখিনি কথা তো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে তো এতিয়া আহিছোঁ আপোনালোকৰ ফৰ্মখন আপোনালোকে প্ৰথমৰ পৰা কোনখিনি আপোনালোকে পূৰাব পাৰিব যিহেতু আপোনালোকে বহুতে সুধি আছে যে ফৰ্মখন পূৰাব লাগিব কেতিয়া জমা দিব লাগিব কেতিয়া এনেকুৱা ধৰণৰ ইত্যাদি ইত্যাদি কথা আপোনালোকে কোনসমূহ বিশেষকৈ ভালদৰে আপোনালোকে নিজেই পূৰাব পাৰিব যদি আপোনালোকৰ কিছুমান কনফিউজ থাকে তেনেহ'লে আপোনালোকে কি কৰিব সেইখিনি আপোনালোকে বাদ দি এৰি দিব আপোনালোকে তো কৈ আছোঁ আপোনালোকক প্ৰথমতে আপোনালোকৰ ফৰ্মখন পোৱাৰ ক্ষেত্ৰত এইখন পাছপ'ৰ্ট চাইজ ফটো কপি লাগিব ইয়াতে আপোনালোকে আপোনালোকৰ লাগিব লগাই নিদিব ফৰ্মখনত যেতিয়া আপোনালোকে জমা দিবলৈ যাব তেতিয়া লগাই দিব যেতিয়া লগাবলৈ ক'ব ত' এইখিনিতে আপোনালোকৰ পাছপৰ্ট চাইজ এখনৰ ফটো লাগিব তাতে আপোনালোকৰ চি এল নম্বৰটো আহিলে চি এল নম্বৰ মানে আপোনালোকৰ ইয়াতে এইখিনিতে কেতিয়াবা নম্বৰটো থাকে ইয়াত নহ'লে এই নম্বৰটো থাকে মই এইটো ঢাকি দিছোঁ ত' এই নম্বৰটো কি হয় আপোনালোকে ইয়াতে লিখিব লাগে চি এল নম্বৰ মানে আপোনালোকৰ ফৰ্মখনত নিশ্চয় নম্বৰ এটা আছে আৰু যিহেতু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে প্ৰায় ঊনচল্লিছ লাখ মহিলাক আৰু ঊনচল্লিছ লাখ মহিলাক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তেনেদৰে ফৰ্মবিলাক যেতিয়া উলিয়াইছে তেতিয়াতো চি এল মতেহে উলিয়াইছে এটা নিৰ্দিষ্ট হিচাপতে ফৰ্মখিনি উলিয়াইছে এটা এই যিসকল মহিলাক দিয়া হ'ব তো তেনেদৰে তাতকৈ বেছি ফৰ্ম উলিওৱা নাই তো তেনে ক্ষেত্ৰত সেই চি এল নাম্বাৰ আছে আপোনালোকৰ সেই চি এল নাম্বাৰটো আপোনালোকে ইয়াতে লিখি দিব লাগিব য'তে আছে আপোনালোকে একো আপোনালোকে ভয় কৰিবলগীয়া কথা নাই তাৰপৰা আহি গ'ল আপোনালোকৰ আত্মসহায়ক গোটৰ সদস্য নাম এইখিনিতে আপোনালোকক কৈছোঁ যে ফৰ্মখন মই কিছুমানৰ ইংৰাজীতো হৈছে অসমীয়াটো হৈছে এনেকুৱা ধৰণৰ হৈছে বুলি কৈছে চ' প্ৰথমতে আত্মহায়ক গোটৰ সদস্যৰ নাম অসমীয়াটো লিখা আছে নেম অফ দ্য এছ এছ জি নাম মেম্বাৰ ত' আপোনালোকে যদি ইংৰাজীত পূৰাম বুলি ভাবে তেনেহ'লে কেপিটেল লেটাৰটো লিখিব লাগিব যদি অসমীয়াত পোৱাম বুলি ভাবে আপোনালোকে লিখিব তো আপোনালোকে দুইটা ফৰ্মখন পোৱাই পিনি খিচিৰি মিচি কৰি নেপেলাব যিকোনো বস্তু এটা খিচি মিচি কৰি পেলালে দেখিবলৈ বেয়া দেখে বা তেনেকুৱা ধৰণৰ কথা আৰু যিটো আপোনালোকে কমে লিখে ব্লেক লিখিলে ব্লেকে ব্লু লিখিলে ব্লুৱে আপোনালোকে বহুতে সুধি আছিলে যে কেনেকুৱা আপোনালোকে কলম লাগিব যদি আপোনালোকে কুলাই লিখিছে আৰু ক'লা লিখাটোৱে বহুতে বেছি ভাল অসম যিকোনো ক্ষেত্ৰত পুৰণাৰ ক্ষেত্ৰত সেইকাৰণে আপোনালোকে ক'লা কলমেই ব্যৱহাৰ কৰিব তো এতিয়া আপোনালোকে যদি অসমীয়া লিখে লিখিলে ইংৰাজীত লিখিলে আপোনালোকৰ লিখিলে নহয় ইন কেপিটেল লেটাৰ আপোনালোকে কেপিটেল লেটাৰ লিখিব যাতে আপোনালোকৰ স্মল লেটাৰ লিখিলে কি হয় এইটো যেতিয়া পাৰ্কটো দি দিয়ে কিছুমান ইউ লিখাকৈ হৈ যাব ত' যাতে আপোনালোকৰ যিসমূহ ডকুমেণ্ট দিব আপোনালোকৰ বেংকৰ একাউণ্টৰ যিটো ডকুমেণ্টখিনি দিব তাত যাতে আপোনালোকৰ নামটো স্পষ্টকৈ এই আপোনালোকৰ নামটোৰ লগত ডকুমেণ্টৰ নামটোৰ লগত বেংকৰ একাউণ্টৰ পাছবুকৰ নামটোৰ লগত যাতে মিল হয় এইটো ঠাইত যাতে অ' দেখা নাপায় তেনেকুৱা ধৰণৰ যিহেতু ভেৰিফিকেশ্যন কৰিব আপোনালোকৰ ফৰ্মসমূহ সেইকাৰণে আপোনালোকে কেপিটেল লেটাৰ লিখিব শুদ্ধকৈ তাৰপৰা আহিলে আপোনালোকৰ আত্মসহায়ক গোটটোৰ নাম যিহেতু আপোনালোকে গোটৰ লগত জড়িত হৈ আছে গোটৰ মহিলাসকলক এই পইচাটো দিয়া হ'ব তো তেনেহ'লে আপোনালোকৰ গোটৰ নিশ্চয় নাম এটা আছে সেই নামটো আপোনালোকে এইখিনিতে লিখিব লাগিব তাৰপৰা আত্মসহায়ক গোটৰ এম আই এছ ক'ডটো এইটো বহুতে সুধি আছিলে ক'তটো ক'ত পাম কি কথা কেনেকুৱা ধৰণৰ যদি আপোনালোকৰ গোটৰ প্ৰেছিডেণ্ট ছেক্ৰেটেৰী সেই ক'ডটোৰ বিষয়ে নাজানে বা অৱগত নহয় তেনেহ'লে আপোনালোকে এই অপশ্যনটো তিনি নম্বৰ অপশ্যনটো আপোনালোকে দেখিছে নহয় পুৰোৱাৰ ক্ষেত্ৰত আপোনালোকে বিৰত থাকক যেতিয়া আপোনালোকে ফৰ্মখন জমা দিবলৈ যাব তেতিয়া আপোনালোকে সেইটো পূৰাই মেলি পূৰকৈ মেলি লৈ যাব তাৰ পৰা আহিলে আপোনালোকৰ মোবাইল নম্বৰটো মোবাইল নম্বৰটো দিব যিটোনো মোবাইল নম্বৰ নেকি আপোনালোকৰ আপোনালোকে ব্যৱহাৰ কৰি থাকে আধাৰ কাৰ্ডৰ লগত লিংক হৈ আছে বা বেংকৰ পাছবুকৰ দি থোৱা আছে নহ'লেও বেছি আপোনালোকে কি যিটো ব্যৱহাৰ কৰি আছে সেইটো দিব আপোনালোকৰ আধাৰ কাৰ্ডৰ লিংক হৈ থাকিলে সেইখিনি ভাল আৰু কোনো কথা নাই যদি ব্যৱহাৰ কৰি থকাটো আপোনালোকে নাই তেনেহ'লে অকণমান অসুবিধা হ'ব যিহেতু আপোনালোকক আগন্তুক দিনত কিবা অ' টি পি আহিব লগা হ'লে কিবা ইনফৰ্মেশ্যন আহিব লগা হ'লে আপোনালোকে এই নম্বৰটোত কণ্টেক্ট কৰিব পাৰে চ' সেইবাবে আপোনালোকে যিকোনো ধৰণৰ নাম্বাৰ দি নিদিব ঘপককৈ যে এই নাম্বাৰটোকে দি দিছোঁ মই ব্যৱহাৰ ন' এনেকুৱা ধৰণৰ নহয় যিটো আপোনালোকে ব্যৱহাৰ কৰি থাকে সেইটো দিব তাৰপৰা আপোনালোকৰ পাঁচ নম্বৰ আহিলে জাতিটোৰ কথা আপোনালোকে জেনেৰেল নে অ বি চি নে এছ টি নে এ চি এইখিনি আপোনালোকে জাষ্ট টিকমাৰ্কটো দি দিলেই হ'ল আৰু বহুতে ইয়াৰ আগৰ ভিডিঅ'বিলাকত সুধি আছে যে কাষ্ট চাৰ্টিফিকেট দৰকাৰ হ'ব নেকি হ'ব নেকি এনেকুৱা ধৰণৰ পাঁচ নম্বৰ অপশ্যনত আপোনালোকৰ কোনো ইয়াত ষ্টাৰমাৰ্ক নাই বা কোনো ধৰণৰ আপোনালোকৰ আৰু বেলেগ অপশ্যন দিয়া নাই যে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট প্ৰয়োজন হ'ব বুলি জাষ্ট আপোনালোকক জাতিটো সুধিছে তাত আপোনালোকে টিপ মাৰ্কটো দিব লাগে তাৰ পৰা আহি গ'ল আপোনালোকৰ আবেদনকাৰী মৰাণ মটক জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় নেকি যদি হয় হয় নহ'লে নহয় কোনো কথা নাই আপোনালোকে আবেদনকাৰী চাহ জনজাতিৰ অন্তৰ্ভুক্ত নেকি যদি হয় হয় নহ'লে নহয় তাৰপিছত আহিলে আপোনালোকৰ আঠ নম্বৰতে ছেভিং বেংক একাউণ্ট নম্বৰ আপোনালোকৰ বেংক একাউণ্ট যদি নম্বৰ নাই বেংক একাউণ্টত যদি আপোনালোকৰ একাউণ্ট নাই তেনেহ'লে আপোনালোকে খুলিবই লাগিব একাউণ্ট যিহেতু এইটো আপোনালোকৰ কোনো গোটৰ মহিলাসকলৰ যিটো গোট আছে আপোনালোকৰ আপোনালোকৰ সেই গোটৰ একাউণ্টত পইচাটো নিদিয়ে গাই গোটাকৈ আপোনালোকৰ নিৰ্দিষ্ট একাউণ্টত সোমাব ডি বি টি যোগাই দিছোঁ আপোনালোকৰ বেংকৰ একাউণ্ট নম্বৰ এটা লাগিব একাউণ্ট এটা খুলি ল'ব আপোনালোকে এই একাউণ্ট নম্বৰটো দিওঁতে অতি সাৱধানেৰে এইখিনিত আপোনালোকে ফিল কৰিব যাতে কোনো ধৰণৰ এই বাকচটোত কাটকোট কৰিবলগীয়া নহয় যিহেতু আপোনালোকে বাকচকেইটা দেখিছে এইখিনি আপোনালোকে একাউণ্ট নম্বৰটো দিওঁতে অতি সাৱধান হ'ব কাটকোট হ'লে আপোনালোকে থ্ৰী টু ঠাইত টু নিচিনা দেখিব কিবা নিচিনা দেখিব কাৰণ কেলৈ আজিকালি কিছুমান এনেকুৱা হয় শুদ্ধকৈ দিয়াৰ পাছতো কিছুমান ধৰি লওক ডকুমেণ্টৰ ক্ষেত্ৰত আপোনালোকে ভোটৰ কাৰ্ডে হওক বা কিবা এপ্লাই একাউণ্টতে কেতিয়াবা ভুল হয় এই টু ঠাইত এই হয় ইউ টু ঠাইত কিবা হয় ত' তেনেদৰে সেইখিনি শুদ্ধকৈ দিব তাৰপৰা আহিলে আপোনালোকৰ বেংকৰ নাম এইখিনিতে আপোনালোকে বহুতে সুধি আছিলে কি বেংক লাগিব বা কেনেকুৱা ধৰণৰ লাগিব সকলো বেংক হ'লে হ'ব নে গাঁৱলীয়া বেংক নহ'ব নেকি ইয়াত কোনো ধৰণৰ উল্লেখ নাই আপোনালোকৰ বেংকৰ একাউণ্টৰ নাম্বাৰ এটা লাগিব আপোনালোকৰ যিটো আপোনালোকে ৰানিং চলাই আছে আৰু বেংক আপোনালোকৰ নামটো ইয়াত লিখিব লাগিব এছ বি আই ইউ বি আই আপোনালোকে যি বেংক ধৰক গ্ৰামীণ বিকাশ হওক কিন্তু আপোনালোকে ৰানিং কৰি থকা অৰ্থাৎ আপোনালোকৰ একাউণ্টটোত জীয়াই থকা হ'ব লাগিব আৰু লগতে একাউণ্টটো আপোনালোকৰ আধাৰ কাৰ্ডৰ সৈতে লিংক হৈ থকা হ'ব লাগিব যিহেতু আপোনালোকৰ আধাৰ কাৰ্ডত আপোনালোকে লিংক হৈ থকা একাউণ্টতে আপোনালোকে গমেই পায় বৰ্তমান সময়ত চৰকাৰী যিকোনো ধৰণৰ আঁচনি পইচা সোমাই তো আপোনালোকে সেইটো লিংক কৰি থকা একাউণ্ট নম্বৰটো আপোনালোকে দিব বাৰু যিকোনো হওক সেইখিনি কথা গমেই পায় শাখাটো নাম আপোনালোকৰ বেংকটো য'ত আছে আপোনালোকে শাখাটো সেইটো দি দিব বহুতে সেইটো সুধি আছিলে যে শাখাটো কি দিম আৰু বেংকটো যিটো আপোনালোকৰ য'ত থাকে সেইটো শাখা এটা আছে নিশ্চয় নামটো আছে সেই নামটো আপোনালোকে দি দিব তাৰপাছত আহিলে আপোনালোকৰ এঘাৰ নম্বৰটো আই আই পি চি ক'ড বেংকৰ এটা আই আই পি চি ক'ড আছে যি বেংকৰ নহওক আই আই পি চি ক'ড এটা থাকে সেই ক'ডটো আপোনালোকে ভালদৰে দিব যাতে আই আই পি চি ক'ডটো ভুল নহয় যাতে আপোনালোকে এইটো নাভাবিব যে এই একাউণ্ট নম্বৰটো ভুলকৈ শুদ্ধকৈ দিছোঁ মোৰ পইচা সোমাব কিন্তু এই আই আই পি চি ক'ডটো যদি আপোনালোকে ভুলকৈ দিয়ে কিন্তু ভুল হয় কেনেবাকৈ পইচা আপোনালোকে নসোমায় আপোনালোকে ৰৈ থাকিব লাগিব তাৰপৰা আহিলে আপোনালোকৰ গাঁওখন গাঁওখনৰ নামটো দিব গাঁওখনৰ এতিয়া মুখত আমাৰ সচৰাচৰ আমি যিখন আমি যেনেদৰে কিছুমান এনেকুৱা গাঁৱলীয়া সমাজত এনেকুৱা হয় যে এই গাঁওখনৰ নাম আমি এনেদৰে ৰঙাওঁ কিন্তু ডকুমেণ্টত বেলেগ এটা থাকে ডকুমেণ্টত থকাটো যিটো আপোনালোকৰ বেংক আপোনালোকৰ গাঁওখনৰ নাম সেইটো দিব আমি যিখিনি থোলতে আমি যিখিনি কথা পাতোঁ সেইখিনি কেতিয়াও আপোনালোকে দি নিদিব তো তেনেক্ষেত্ৰত আপোনালোকৰ ডকুমেণ্টত যিটো আছে আধাৰ কাৰ্ডৰ যিটো আছে বেংকৰ পাছবুকৰ যিটো আছে আপোনালোকৰ ডকুমেণ্ট নামত যিটো আছে সেইটো আপোনালোকৰ নিজৰ গাঁওখন দি দিব ঘপককৈ আপোনালোকে গাঁওখন দি দিব কাৰণ কেলৈ এই ঘৰটো দি দিছে পূৰাবলৈ ফৰ্মখন যদি আপুনি কাটি কুটি ইয়াত পূৰাই দিয়ে পূৰাই দিয়ে দেখিবলৈ বেয়া দেখিব হয়তো সেইখিনি একচেপ্ট নকৰিব পাৰে তো তেনেকুৱা ধৰণৰ কথা আৰু এইখিনিতে আপোনালোকক কৈ লৈছোঁ যে আপোনালোকে কৈ আছিলে হোৱাইট নামাৰিলে একচেপ্ট কৰিব নকৰে সেইখিনি কথা মই বিশেষকৈ মই ক'ব নোৱাৰিম এচআ পৰিব নকয় কিন্তু ফৰ্মখন আপোনালোকক যিহেতু দিয়া সময়ত কৈছিলে যে খাটকোট নকৰিব আপোনালোকে শুদ্ধকৈ পূৰ কৰিব বুলি তেনেদৰে সেইখিনি শুদ্ধ হ'ব লাগিব বুলি তেনেদৰে কৈছিলে তাৰপৰা আহি গ'ল আপোনালোকৰ গাঁও পঞ্চায়ত গাঁও পৰিষদ উন্নয়ন সমিতি গাঁও উন্নয়ন সমিতি আপোনালোকে এই সমষ্টিৰ নাম এম এ চি সমষ্টিৰ নাম মুঠতে আপোনালোকে এইখিনিত গাঁও পঞ্চায়তটোৰ নাম আপোনালোকে লিখিলে অব্লিক অব্লিক যি যিহেতু দিয়া আছে তাৰপৰা নেক্সটটো আহিলে আপোনালোকৰ উন্নয়ন খণ্ডৰ নাম উন্নয়ন খণ্ডটো আপোনালোকৰ ডেভেলপমেণ্ট ব্লগ যিটো হয় সেইটো আপোনালোকে তাত লিখিব তাৰপৰা আপোনালোকৰ আহি গ'ল পোন্ধৰ নম্বৰ জিলাৰ নাম জিলাৰ নামটো এই ক্ষেত্ৰত আপোনালোকে লিখিব এতিয়া বিধানসভা সমষ্টিৰ নাম শেহতীয়া পুনৰ সমষ্টি নিৰ্ধাৰণ আয়োগৰ প্ৰতিবেদন অনুসৰি এতিয়া চাওক আপোনালোকে বহুতে কনফিউজ হৈ আছে আৰু যিহেতু এতিয়া বৰ্তমান সমষ্টিবিলাক পুনৰ নিৰ্ধাৰণ হ'ল তো এতিয়া কি লিখিম কি নিলিখিম আগতোকে লিখিম নে এইখিনি ক্ষেত্ৰত যদি আপোনালোকে অলপমান ডাউট হৈ আছে আপোনালোকৰ মনত যদি ডাউট হৈ আছে তেনেহ'লে আপোনালোকে এই অপশ্যনটো এৰি দিব যেতিয়া আপোনালোকে ফৰ্মখন ছাবমিট কৰিবলৈ যাব চিনিয়ৰ থাকিব যেতিয়া নেকি আপোনালোকৰ ফৰ্মখন জাপ মিনি ল'ব তেতিয়া আপোনালোকে এইটো অপশ্যন সৈতে পিনি আপোনালোকে পূৰাই দিব কোনো ধৰণৰ আপোনালোকে বিশেষ বহলাই আপুনি কোনো লিখিবলগীয়া নাই জাষ্ট এৰিটোত আপোনালোকে সমষ্টিটোৰ নামটো লিখিব লাগে তো সেইকাৰণে বহুত বেছি চিন্তা কৰি নাথাকিব তাৰপৰা আপোনালোকৰ চাওক ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰ নম্বৰ ফটোযুক্ত পৰিচয় পত্ৰ নম্বৰ আপোনালোকে ইয়াতে লিখিব লাগিব অৰ্থাৎ আপোনালোকৰ ভোটৰ কাৰ্ডটোৰ নম্বৰটো ইয়াতে আপোনালোকে লিখিব লাগিব তাৰপৰা আহিলে আপোনালোকৰ ভোট কেন্দ্ৰৰ নাম ভোট কেন্দ্ৰৰ নামটো লিখিব আপোনালোকে আৰু ভোটগ্ৰহণ কেন্দ্ৰ কেন্দ্ৰটো আপোনালোকে কেন্দ্ৰৰ নং ভোট কেন্দ্ৰৰ নামটো লিখিব ভোট কেন্দ্ৰৰ নংটো লিখিব তাৰপৰা এইখিনি ক্ষেত্ৰত যদি আপোনালোকে চাই সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয় এইখিনি আপোনালোকে গাইডলাইনখিনি গমেই পায় এই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ গাইডলাইনখিনি কেনেকুৱা কি কি হৈছিলে নহৈছিলে চ' সেইকাৰণে আপোনালোকে এইখিনি আপোনালোকে ফিল নকৰিব আপোনালোকে যদি প্ৰযোজ্য হয় সেইখিনি লিখিবলৈ কৈছে তো আপোনালোকে সেইখিনি কথা গমেই পাইছে তাৰপৰা আহিলে আপোনালোকৰ বিদ্যালয়লৈ যোৱা তেৰ পৰা চৈধ্য বছৰ বয়স কন্যা সন্তানৰ যদি প্ৰযোজ্য সেইখিনি প্ৰযোজ্য হয় বুলি আছে তো এইখিনি ক্ষেত্ৰত আপোনালোকে বিৰত থাকিব তাৰপৰা আপোনালোকে ঊনৈছ নম্বৰী আহিলে বিদ্যালয়ত কইনা সন্তানে নামভৰ্তি কৰোৱা হৈছেনে নাই যদি প্ৰযোজ্য হয় হয় হ'লে নহয় নহয় সেইখিনি আপোনালোকে তাৰপৰা আহিলে আপোনালোকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো গছপুলি অমিত বৃক্ষ আন্দোলনৰ ৰোপণ কৰা গছপুলিকেইটা জীয়াই আছে আৰু ডাঙৰ হৈছেনে হয় আপোনালোকে ডাঙৰ হৈছে নিশ্চয় ডাঙৰ হৈছে ডাঙৰ হৈছে যদি নহয় সেই ঠাইত গছ নতুন গছপুলি ৰোপণ কৰা হৈছেনে যদি আপোনালোকে কিবা কাৰণে নহয় বুলি দি দিলে তেনেহ'লে ৰো হৈছে নাই বুলি আপোনালোকক কৰা হৈছে নে গোপন যদি নহয় সেই ঠাইত নতুন গছপুলি ৰোপণ কৰা হৈছেনে তেনেহ'লে আপোনালোকে হয় দিব কাৰণ গ'লে গছপুলিটা মৰি গ'লে আপোনালোকে নিশ্চয় ৰুবই তো তেনে ক্ষেত্ৰত আপোনালোকে হয়েই সেইটো হয় দিব আপোনালোকে তাৰপৰা ইয়াতে দিছে দুহেজাৰ একৈছ চনৰ আগতে লোৱা মাইক্ৰ ফাইনেন্স ঋণৰ বাহিৰে আত্মসহায়ক গোট গ্ৰাম্য সংগঠন মণ্ডল পৰ্যায় সংগঠন বেংক বা কোনো আন বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি যদি আপোনালোকে লোৱাই নাই নহয় বুলি আপোনালোকে লিখি দিব কোনো কথা নাই আপোনালোকে সেইখিনি ক্ষেত্ৰত আপুনি লোৱাই নাই তেনেহ'লে কি আপোনালোকে চিন্তা কৰিবলগীয়া আছে তো তেনে ক্ষেত্ৰত ইয়াৰ আগৰ ভিডিঅ'টো মই এই টপিকটোৰ ওপৰত ভালদৰে বনাই থৈছোঁ তেনেহ'লে সেই ভিডিঅ'টো যদি চোৱা নাই আজিৰে মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে সেই ভিডিঅ'টো ভালদৰে চাব পাৰিব তাৰপৰা আহিলে আপোনালোকে পুঁজিদ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ তো পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ আপোনালোক গোৱা শাখাত চাবলৈ কৈছে মই আপোনালোকক সকলোখিনি গোৱা শাখাৰ পৰা দেখুৱাই দিম আপোনালোকে সেইখিনি চাব কেনেকুৱা ধৰণৰ কি ৰাখিব আৰু বহুতে সুধি আছে এতিয়া বিজনেছ প্লেন প্ৰজেক্ট ৰিপৰ্ট বনাব লাগিব নেকি এতিয়ালৈকে এইখিনিত কোনো ধৰণৰ উল্লেখ নাই যদি আপোনালোকে বনাব বিচাৰে তেনেহ'লে অতি সহজে হয় বিজনেছ প্লেন হওক বা আপোনালোকে প্ৰজেক্ট ৰিপৰ্ট যিহেতু আপোনালোকৰ এই এমাউণ্টটো বহুতেই বেছি কম দহ হাজাৰ টকা কোনো চিন্তা কৰিবলগীয়া বিষয় নাই তাৰপৰা ডিক্লেয়ন ডিক্লেশ্যন ফৰ্মখন আপোনালোকে পূৰ কৰিব লাগিব কি আপোনালোকে আছে চাওক আপোনালোকে যদি অসমীয়াত লিখে এইখিনি আপোনালোকে শ্ৰীমতী নিজৰ নামটো লিখিলে স্বামী থাকিলে স্বামী বা পিতৃ এইখিনি আপোনালোকে নিজৰ পিতৃৰ নাম লিখিব পাৰিব তেনেদৰে আপোনালোকে ইয়াৰ দ্বাৰা কোনো ঘোষণা কৰিছে ঔপ প্ৰদান কৰাৰ তথ্যসমূহ মোৰ জ্ঞান আৰু বিশ্বাস অনুসৰি সত্য ত' সেই লাইনটোকে এই ইংৰাজীত লিখি দিছে যদি আপোনালোকে ফৰ্মখন ইংৰাজীত পোৱাইছে আপোনালোকে এই লাইনটোত ইংৰাজীত পূৰাব তাৰপৰা আপোনালোকে মই ঘোষণা কৰিছোঁ যে চৰকাৰৰ পৰা লাভ কৰা পুঁজি মই দাখিল কৰা ব্যৱসায়িক পৰিকল্পনা অনুসৰি ব্যৱহাৰ কৰিম তো আপোনালোকে যিটো অনুসৰি ব্যৱহাৰ কৰিম বুলি এইখনত লৈছে সেইটো ব্যৱহাৰ কৰিম বুলি আৰু মই ঘোষণা কৰিছোঁ যে ওপৰৰ যিকোনো তথ্য ভুল হ'লে চৰকাৰৰ পৰা লাভ কৰা পুঁজি ঘূৰাই দিয়াৰ বাবে দায়বদ্ধ হৈ থাকিম ত' ডিক্লেশ্যন ফৰ্মখনেই সেইখন যদি মই এই তথ্যখিনি দিছোঁ শুদ্ধ আৰু মই যিটো কামত ব্যৱহাৰ কৰিম বুলি ভাব কৈছোঁ সেইটো ধৰি লওক আপোনালোকে ইয়াতে দেখিছে ছাগলী পুহিম বুলি কৈছোঁ ব্ৰইলাৰ পুহিম বুলি কৈছোঁ যে নহয় হাঁহ কুকুৰা এইখিনি যে কৰিম সেইখিনি আপোনালোকে ডিক্লেৰেশ্যন ফৰ্মখনত চহী কৰিব লাগিব স্বাক্ষৰ আছে আপোনালোকৰ এইখিনি কৰিলে আপোনালোকৰ এইখিনি ডিক্লেৰেশ্যন দি থ'ব লাগিব এতিয়া আহিছোঁ মেইন সংকল্প পত্ৰ এতিয়া চাওক সংকল্প পত্ৰ এক ইয়াৰ দ্বাৰা মই শ্ৰীমতী নিজৰ নামটো লিখিলে পিতা স্বামী আপোনালোকে যিটো লিখিলে লিখিলে বয়স বছৰটো লিখিলে আত্মসহায়ক গোটৰ এগৰাকী সদস্য আৰু মোৰ এম আই এছ ক'ড ইমান ইমান তেনেদৰে মই দৃঢ়তাৰে আৰু সুদ্ধতাৰে অন্তৰে ঘোষণা কৰোঁ যে তাৰপৰা এইখিনি আপোনালোকে মই এগৰাকী কন্যা সন্তানৰ মাতৃ সেয়ে মই কন্যা সন্তানৰ শিক্ষাৰ প্ৰয়োজনীয়তা সম্পৰ্কে অৱগত মোৰ কন্যা ইতিমধ্যে অংগনবাদী কেন্দ্ৰ বা বিদ্যালয়ত নামভৰ্তি কৰা হৈছে আৰু তাইৰ শিক্ষাৰ প্ৰতি মই যত্ন ল'ম অথবা মোৰ কন্যা সন্তানৰ বৰ্তমান বিদ্যালয়ত নামভৰ্তি বয়স হোৱা নাই মোৰ কন্যা সন্তানৰ তিনি বছৰ হ'লে তাইক মই অংগনবাদী কেন্দ্ৰ বিদ্যালয়ত নামভৰ্তি কৰি তাইৰ শিক্ষাৰ বাবে প্ৰচেষ্টা চলাম অথবা ভৱিষ্যতে মোৰ কন্যা সন্তান জন্ম হ'লে তিনি বছৰত বয়সত মই তাইক অংগনবাদী কেন্দ্ৰ বিদ্যালয়ত নামভৰ্তি কৰি তাইৰ শিক্ষাৰ বাবে প্ৰচেষ্টা চলাম মই ঘোষণা কৰোঁ যে ওপৰৰ উল্লেখিত যিকোনো তথ্য ভুল প্ৰমাণিত হ'লে চৰকাৰৰ পৰা লাভ কৰা ধন উভতাই দিয়াৰ বাবে মই দায়বদ্ধ হ'ম অৰ্থাৎ এইখিনি আপোনালোকে সংকল্প ল'ব লাগিব আৰু সংকল্প লৈ পিনি আপোনালোকে মোক ক'লৈ নামটো লিখিব আপোনালোকে পিতা থাকিলে পিতা স্বামী যিয়ে নহয় আপোনালোকে এইখিনি ডকুমেণ্টটো থকাৰ দৰে লিখিলে বছৰটো লিখিলে আপোনালোকে এইখিনি লিখি পিনি আপোনালোকে ইয়াতে আপোনালোকে চহী কৰিব লাগিব এতিয়া সংকল্প পত্ৰটো সংকল্প পত্ৰটোত আপোনালোকে আছে ইয়াৰ দ্বাৰা মই শ্ৰীমতী মোৰ নিজৰ নামটো লিখিলে আগৰ দৰেই সেইখিনি লিখি এম আৰ এছ ক'ডটো আপোনালোকে দি মই দৃঢ়তাৰে আৰু শুদ্ধতাৰে ঘোষণা কৰোঁ যে এইখিনি আপোনালোকে গমেই পালে আৰু মই এগৰাকী সাধাৰণ শ্ৰেণীৰ অন্যান্য পিছপৰা অন্তৰ্গত মহিলা মোৰ সন্তানৰ সংখ্যা তিনিটাতকৈ বৃদ্ধি হ'বলৈ নিদিয়াৰ সংকল্প গ্ৰহণ কৰিছোঁ যদি মই যদি ইতিমধ্যে মোৰ তিনিটা সন্তানৰ জন্ম হোৱা নাই তেন্তে মই মোৰ সন্তানকৈ সীমিত ৰাখিবলৈ প্ৰচেষ্টা কৰিম এই ক্ষেত্ৰত মোৰ স্বামী সন্মতি আছে অথবা মই এগৰাকী অনুসূচিত জাতি অনুসূচিত জনজাতি মৰাণ সম্প্ৰদায় মট সম্প্ৰদায় বা আপোনালোকে দি দিছে চাহ জনজাতি অন্তৰ্গত মহিলা মই মোৰ সন্তানৰ সংখ্যা চাৰিটাতকৈ অধিক বৃদ্ধি হ'বলৈ নিদিয়া সংকল্প গ্ৰহণ কৰিছোঁ যদি ইতিমধ্যে মোৰ চাৰিটা সন্তান জন্ম হোৱা নাই তেন্তে মই মোৰ সন্তানৰ সংখ্যা তিনিটাতে সীমিত প্ৰচেষ্টা কৰিম এই ক্ষেত্ৰত মোৰ স্বামী সন্মতি আছে মই ঘোষণা কৰিছোঁ যে ওপৰত উল্লেখিত যিকোনো তথ্যত ভুল প্ৰমাণিত হ'লে চৰকাৰৰ পৰা লাভ কৰা পুঁজি উভয়ে দিয়াৰ বাবে দায়বদ্ধ হৈ থাকিম মোৰ উপস্থিতিত আবেদনকাৰীয়ে তাৰিখে সত্য ঘোষণা কৰাৰ স্বাক্ষৰ কৰিলে মোৰ উপস্থিতিত আবেদনকাৰী আবেদনকাৰীয়ে সত্যৰ তাৰিখ আৰু এইখিনি সাক্ষী চহীত লাগিলে আপোনালোকৰ আবেদনকাৰী স্বাক্ষৰ তো এতিয়া চাওক এইখিনিতে আপোনালোকে এই অপশ্যনকেইটাত আপোনালোকে চাওক এইটোত অসমীয়াটো দিয়া আছে ইংৰাজীতো দিয়া আছে অসমীয়াটো দিয়া আছে ইংৰাজীত দিয়া আছে এই সংকল্প পত্ৰ অসমীয়াটো দিয়া আছে ইংৰাজীত দিয়া আছে যদি আপোনালোকে ফৰ্মখন অসমীয়াত পূৰাইছে তেনেহ'লে আপোনালোকে এই সংকল্প পত্ৰ অসমীয়াত পূৰাব আৰু যদি ইংৰাজীত পূৰাই তেনেহ'লে ফৰ্মখন আপোনালোকে এইখিনি সংকল্প পত্ৰ ইংৰাজীত পূৰাব লাগিব এইখিনিতে আপোনালোকে ভালদৰে কথাখিনি মন কৰিব দুইটা পূৰাই নিদিব আপোনালোকে সেইটো কথা কিছুমান কৈছে দুইটা পৰাই দিছোঁ দুইটা পৰাই দিলেও হয়তো কোনো ধৰণৰ একো ক'বলগীয়া নাই কিন্তু আপোনালোকে ফৰ্মখন যিহেতু আপোনালোকক মই কৈছোঁ অপশ্যনবিলাক দেখিছেনে ইংৰাজীত দিয়া আছে অসমীয়াতো দিয়া আছে অসমীয়াত পালে অসমীয়াত ইংৰাজীত পালে ইংৰাজীত কথা সেইটোৱে যদি দুয়োটাও পূৰাইছে কোনো ভুল বুলি ক'বলৈ নাযাওঁ আপোনালোকৰ সেইখিনিয়ে কথা আৰু এতিয়া আহি গ'ল আপোনালোকৰ অমিত বৃক্ষৰ ফটো কথা অমিত বৃক্ষৰ ফটো কথা কোনো চাইজৰ কথা নাই এইটো ছাইজটো যিটো আছে সেইটোত আপোনালোকৰ জোখত ফটোখন উলিয়াব আৰু গছ পুলিটোৰ সৈতে আপোনালোকে মৰা ফটো খুব উলিয়াব বহিখিনি ভালদৰে মাৰিব আৰু কি কেমেৰাত মাৰিম বুলি সেইদি আছিলে আপোনালোকে জি পি এছ কেমেৰাত মাৰিব যাতে আপোনালোকৰ তাৰিখটো ওলাই থাকে যাতে গছপুলিটো ডাঙৰ হৈছে বুলি সেইখিনি আপোনালোকে যাতে আপোনালোকৰ সেই কথাখিনি গম পায় তো সেইখিনিয়ে কথা আছিলে ভিডিঅ'টো একেলগে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ আৰু এইখিনিতে আপোনালোকক এইটো আপোনালোকৰ গোৱা শাখাটো বুলি কৈছিলোঁ যেন এইটো গোৱা শাখাটো আপোনালোকে এইটো বাইছ নম্বৰটো গোৱা শাখাটো এইটোৱে আপোনালোকে যিটো আপোনালোকে কৰিম বুলি ভাবিছে এইখিনি আপোনালোকৰ সকলোখিনি ইয়াতে আছে চ' ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ যদি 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 নতুনকৈ আহিছে মোৰ চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লাইনটো প্ৰেছ কৰি অল কৰি থাকিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে সকলোখিনি কথা আপোনালোকে গম পায় এতিয়া হয়তো আপোনালোকে নিশ্চয় গম পালে আৰু ফৰ্ম জমা দিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ তাৰিখ ঘোষণা হোৱা নাই এতিয়ালৈকে তো সেইখিনি ক'ব লগা আছিলে ভিডিঅ'টো শেষলৈকে পোন প্ৰথমবাৰৰ পৰা আকৌ মই কৈছোঁ আপোনালোকে বহুতে বেছি ধন্যবাদ